কয়া বরপুলা পঞ্চায়েত মানে কয়া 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 বরপুলা পঞ্চায়েত জিপি বিধায়কে সুমন হৰিপ্ৰিয়াই উপায়ুক্তৰ লগত কথা পাতিছে। প্ৰথমে উপায়ুক্তগৰাকীয়ে অসমীয়াত কথা পাতিব বিচাৰিছে বিধায়িকাৰ সৈতে, কিন্তু নাই, বিধায়িকাই ইংৰাজীত কথা পাতিব। বৰপুলা পঞ্চায়ত মানে কয়া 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 বৰপুলা পঞ্চায়ত জিপি হাজুৰ বিধায়িকা সুমন হৰিপ্ৰিয়াৰ এটা টেলিফোনিক বাৰ্তাৰ ভিডিঅ' লৈ তুলপাৰ ছ'চিয়েল মিডিয়া। আচলতে বান পৰিস্থিতিৰ বুজ ল'বলৈ উপস্থিত হৈছিল বিধায়িকা সুমন হৰিপ্ৰিয়া। আশ্ৰয় শিবিৰত থকা পৰিয়াল আৰু পশুধনক সম্পূৰ্ণ নিৰাপত্তা প্ৰদানৰ আশ্বাস প্ৰদান কৰি বিধায়িকাগৰাকীয়ে সমস্যা সম্পৰ্কে ফোনযোগে কথা পাতিব বিচাৰিছিল উপায়ুক্তৰ সৈতে। প্ৰথমে বাইদেৱে উপায়ুক্তৰ লগত কথা পাতিছে ইংৰাজীত, ইংৰাজীত কথা পাতিছে বাইদেৱে। প্ৰথমে বাইদেৱে উপায়ুক্তৰ লগত ইংৰাজীত কথা পাতি সমস্যা সম্পৰ্কে উপায়ুক্তক ইংৰাজীত বুজাবলৈ চেষ্টা কৰিছে বাইদেৱে, কিন্তু কষ্ট হৈছে, বহুত কষ্ট হৈছে। কয়া বৰপুলা পঞ্চায়ত মানে কয়া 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 বৰপুলা পঞ্চায়ত জিপি এইবাৰ আকৌ উপায়ুক্তক হিন্দীত বুজাবলৈ চেষ্টা কৰিছে বাইদেৱে। পিপল হিয়ার সব জোট গয়া হ্যাঁ, যেটা লোক হ্যাঁ সব জোট গয়া হ্যাঁ, সবই লোক মিলকে কিয়া হ্যাঁ, লেকিন পয়েন্ট ইজ দিস কি ইতনা সারা পানি আ গয়া সারি তরফ সে, তো ইহাঁ পে জো খোদার ন বহুত কষ্ট নোৱাৰিছে। এইবাৰ বাইদেৱে অসমীয়াত বুজাইছে, উপায়ুক্তও বুজি পাইছে। মানে এনেকুৱা আজিয়ে পঠাব লাগিব, নহ'লে অৱস্থা বহুত বেয়া। উপায়ুক্তও বুজি পাইছে, উপায়ুক্তও অসমীয়াত ধুনীয়াকৈ উত্তৰ দিছে, তাৰ মানে উপায়ুক্তই ভালকৈ অসমীয়া ক'ব জানে। ভিডিঅ'টোক লৈ এতিয়া ছ'চিয়েল মিডিয়াত তোলপাৰ, কিয় বা ইংৰাজী হিন্দীত কথা পাতি ইমান কষ্ট বিধায়িকা সুমন হৰিপ্ৰিয়াৰ। কয়া বৰপুলা পঞ্চায়ত মানে কয়া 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 বৰপুলা পঞ্চায়ত জিপি সব জোট গয়া হ্যাঁ, যেটা লোক হ্যাঁ সব জোট গয়া হ্যাঁ, সবই লোক মিলকে কিয়া হ্যাঁ, লেকিন পয়েন্ট ইজ দিস কি ইতনা সারা পানি আ গয়া সারি তরফ সে, তো ইহাঁ পে জো খোদার হ্যাঁ আমি ইমিডিয়েট চাহি আমি ঠিক আছে মানে মানে এনেকুৱা আজিয়ে পঠাব লাগিব, নহ'লে অৱস্থা বহুত বেয়া। নিউজ ডেস্ক রিপোর্ট, টোটাল স্টোরি।